सर्वविघ्न विनाशाय सर्वमंगला हेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। अविघ्नं कुरु मे नित्यं विघ्नं च प्रतिहन्यते जात्रमङ्गलसिद्ध्यर्थं एकदन्तं नमस्तुते। नमो नमो गणपति কৃপার ঠাকুর গণপতির নাম ললে বিঘ্নি হব দূর। গণপতি গজানন প্ৰণাম তোমাক বিপদ বিঘিনি নাহি ৰাখিবা আমাক। প্ৰথমে তোমাক আমি কৰিছো পূজন সৰ্বকাৰ্য সিদ্ধি কৰি দিয়া গজানন। ধূপ দীপ গন্ধ পুষ্প ভক্তিভাৱে লৈ তোমাক পূজিছো আমি কৃতাঞ্জলি হৈ। তব মনোহৰ ৰূপ যি কৰে দৰ্শন বিপদ বিঘিনি তাৰ নহয় কখন। মাতি আজ্ঞা গণপতি পালে প্ৰাণপণে পাৰ্বতী দিলে কবৰ আপোন নন্দনে। সকলোৰে আগে পূজা পাবা বাচা ধন এই বৰ দিলো মই শুনা সৰ্বজন। গজেৰ আনন হেতু নাম গজানন ভক্তিভাৱে গণেশক পূজে ভক্তগণ। তজু সুদৰ্শন ৰূপ দেখি দেৱগণ গণেশ বলিয়া নাম থৈলতে এখন। ৰক্ত বস্ত্ৰ পৰিধান গলে হেমৰ মালা আজানু লম্বিত বাহু যেন চন্দ্ৰকলা। মাথাত কিৰীটি শোভে বিদ্যুত বৰণ জলমল কৰে যেন ভাস্কৰ কিৰণ। গজমুণ্ড ধাৰণ কৰিলা স্কন্ধু পৰে তোমাক দেখিয়া সবে দণ্ডৱত কৰে। মনোহৰ তব ৰূপ গৌৰীৰ নন্দন ভক্তিভাৱে কৰো প্ৰভু চৰণে বন্দন। মনোহৰ ৰূপ দেখি তুলসী সুন্দৰী তোমাৰ অগ্ৰতে ৰহে নানা স্তুতি কৰি। একদন্ত লম্বোদৰ এন্দুৰ বাহন পাৰ্বতীৰ পুত্ৰ গজ সেন্দুৰ ভূষণ। কাৰ্তিক গৈলে তীৰ্থে ময়ূৰৰ জানে গণেশ কৰিলে স্নান মাটি গংগা জলে। পাৰ্বতীয়ে বোলে মোৰ পুত্ৰ ভক্তিমান সিকাৰণে হৈল তাৰ বিঘ্ন নাশ নাম। যাত্ৰাকালে তোমাক চিন্তিয়া যিটো যাই বিপদ বিঘিনি তাৰ দূৰতে পলাই। যাত্ৰাকালে যে ইজনে লৈ তোমাৰ নাম সৰ্বকাৰ্য সিদ্ধি হয় পূৰ্ণ মনস্কাম। গৌৰবৰ্ণ চতুৰ্ভুজ শোভা কৰে যাৰ তজু পদে কৰো প্ৰভু কোটি নমস্কাৰ। আপদ বিপদ নাশ কৰা গণপতি সৰ্বমংগল কৰা প্ৰভু কৰিছো মিনতি। আপদ বিপদ নাশ কৰা গণপতি সৰ্বমংগল কৰা প্ৰভু কৰিছো মিনতি।